মাক দেউতাকক লৰা ছোৱালী সন্মান কৰা উচিত। দেউতাকে তেওঁৰ নিজৰ দায়িত্বও পালন কৰিব লাগে। মোৰ হাতত সময় একেবাৰে নাই, সেইবাবে বিয়াখনৰ মাজতে মোৰ ক'বলগীয়া কথা কেইটামান আপোনাক ক'ম বুলি ভাবিছোঁ। এইবোৰ কথাৰ বাবে মই সেই মানুহটোক একেবাৰে সহ্য কৰিব নোৱাৰোঁ। মোৰ দৃষ্টিত তেওঁ এজন অপৰাধী। সপোনৰ ডেউকা উপভোগ কৰক আজি নিশা 9 বজাত।